পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰ ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সোঁত আজি ৰাতি কোলাহৰে মাথো মুক্ত চিয়ৰণি দুপাল দুপালকে সৰিয়হে এই শেষ নিশাৰে জাননি দুখ কষ্ট খং ক্ষোভ ভয় এই সকলোবোৰ আমি নিজেই নিয়ন্ত্ৰণ কৰিব পাৰোঁ। যদিহে ইচ্ছা কৰোঁ মানা কৰাৰ পিছতো বাৰে বাৰে একেটা কামকে কৰি থাকো যে কিয়? কথা এটা আছিল ৰব। হে, তোৰ খালি কথাই থাকে। কোনোবাই যদি তোক ইয়াত দেখে কি হ'ব কচোন? যা ইয়াৰ পৰা। এটা বহুত ডাঙৰ কথা হৈছে বাইদেউ। তাইকে বাহিৰা বস্তুবোৰ বেছিকৈ খাবলৈ নিদিবা, গা অসুখ কৰিব। বিয়াৰ আগে আগে বেমাৰত পৰিব নালাগে। আহো দিয়া। সি বিয়াৰ কথা এনেকৈ কৈ গ'ল যে যেন এসপ্তাহৰ পিছতেই বিয়া ঠিক কৰিছে। কি যে কৰোঁ নহয়। আজি কিবা বুদ্ধি কৰি ডাক্তৰজনৰ ওচৰলৈ যাব লাগিব। যিমান সোনকালে পাৰি এখেতক সুস্থ অৱস্থালৈ ঘূৰাই আনিব লাগিব। এখেতেতো সদায় ৰাতিপুৱা ওলাই যায়। মই এখেতৰ লগতেই যোৱাটো ভাল হ'ব নেকি? নহ'লে মাহঁতে বহুত প্ৰশ্ন সুধি থাকে। এটা কাম কৰোঁ, সোনকালে কাম বন কৰি আজৰি হৈ লওঁ। সুগন্ধা, মই গৈ থাকোঁ দিয়া, মোৰ দেৰি হৈছে। কিন্তু ব্ৰেকফাষ্ট কৰাই নাই দেখোন। মই এতিয়া একো নাখাওঁ, বাহিৰত কিবা এটা খাই ল'ম। আৰু তুমি ইমান কাম কৰি থাকিব নালাগে, ওপৰত যোৱা, ৰেষ্ট লোৱা। কিন্তু কিবা এটা খাই যাওক। মোৰ দেৰি হৈছে বাবা, বুজা অলপ। দেৰি মোৰ যোৱাই নহ'ল দেখোন এখেতৰ লগত। কি কৰোঁ, যাবতো লাগিবই। কেনেকৈ মিলাওঁ বাৰু? মা, মই তোমাক মাতিম বুলি ভাবিছিলোঁ, মোক চাহ একাপ দিবাচোন। হ'ব মা। মই মানে মোৰ লগৰ ছোৱালী প্ৰীতিক লগ কৰিব যাম বুলি ভাবিছিলোঁ। কি, কালি দেখোন ওলাই গৈছিলে, আজি আকৌ কিয় যাব লাগে? কালি এখেতৰ লগতহে যাব লগা হৈছিল, প্ৰীতিক লগ কৰা হোৱাই নাই। তাই বেয়া পাব নেকি? হাই দিয়া, তুমি বিয়া হৈছা বুলি তাই জানে নহয়। বিয়া হোৱাৰ ছোৱালী বহুত দায়িত্ব, আৰু যদি তাই বুজি নাপায় তুমি তাইক বুজাই দিবা। কিন্তু মা, তোমাৰ যদি তাইক লগ কৰিবলৈ ইমানেই ইচ্ছা, তাইকে ইয়ালে মাতা, আমি বেয়া নাপাওঁ নহয়। মাথো আবেলি আহি চাহ খাই ঘূৰি যোৱাকৈ পঠিয়াবা। আৰু শুনা, এইকেইদিনত মাতিব নালাগে, ঘৰখনৰ পৰিৱেশটো অলপ ঠিক হৈ লওক। যোৱা, চাহ কাপ বনোৱাগৈ। সুকন্যা, হা, মই তোমাক চাহ একাপ দিয়াৰ কথা কৈছিলোঁ। ৰ'ব, দিছ। Thank you.
কৰোঁ এতিয়া? যাবতো লাগিবই, কিন্তু কেনেকৈ? অলপ দুখ পাইছোঁ। ডাক্তৰ ওচৰলৈ যাব নেকি? অলপ অলপ ৰেষ্ট ল'লে ভাল পাম মা, অকণমান ৰেষ্ট ল'লেও ঠিক হৈ যাব। অলপ ৰেষ্ট ল'বা প্ৰণয়, মইনো অকলে ডক্টৰ ওচৰলৈ কেনেকৈ নিম? বোলা ৰুমলৈকে বোলা, লাহে লাহে যাব। ভগবান, মই যি কৰিব ওলাইছোঁ সেয়া ভুল নে শুদ্ধ নাজানো, কিন্তু মই এখেতৰ ভালৰ কাৰণেহে কৰিব খুজিছোঁ। একো যেন বিপদত নপৰোঁ প্ৰভু, তুমি সহায় কৰিবা। মন্দিৰৰ পিছফালে গছৰ ওপৰত চৰাই বাহ আছে, বল তাকে পাৰো। তই পাৰিবি সুকন্যা, পাৰিবি। গাঁৱৰ ছোৱালী হয় তই, তই নোৱাৰা কাম কি আছে? পাৰিবি, ভয় নকৰিবি, ভয় নকৰিবি ভগৱান। মুহূৰ্তত আহোঁতে মই তেনেকুৱা লক্ষণ অকণমান দেখিছিলোঁ, কিন্তু তাৰ লগত ভালকৈ এটাচ হ'বলৈ সময়েই নাপালোঁ। কি সন্দেহ ডক্টৰ? প্ৰণয় ডিছ'চিয়েটিভ আইডেণ্টিটি ডিছৰ্ডাৰত ভুগি আছে। মানে? মানে প্ৰণয় কেতিয়াবা প্ৰণয়, কেতিয়াবা বাবলু, বা কেতিয়াবা অইন কোনোবা হৈ যাব পাৰে। মই একো বুজি পোৱা নাই। চৰি চৰি চৰি, তুমি বহুত সময় ৰলা নেকি? নাই, কিন্তু মই মনে মনে আহিছোঁ। অ' তাৰমানে দৌৰা দৌৰি, কিন্তু কথাখিনি আলোচনা কৰিবলৈ আমাক সময় লাগিব। কওক কওক বুলিলেই কৈ দিব পৰা নাযায়। ঠিক আছে, তোমাক মই যিকেইটা কথা ক'ম তুমি মাত্ৰ মন দি শুনিবা।
আর এটা কথা তুমি নিশ্চয়কৈ জানা যে ডাক্তার আর উকিলের আগত কোনো কথা মিছা মাতিব নালাগে। সকলবিলাক কথা খুলি কব লাগে, নহলে আশাপদ ফল পোৱা না যায়। বিয়া হৈ অহা দিন ধরে মই এখেতক বুঝিবই পৰা নাই। কেতিয়াবা লাগে এখেত পৃথিবীর আটাইতকৈ ভাল মানুহজন, আর কেতিয়াবা লাগে এখেততকৈ ভয়ানক আৰু কোনোই নাই। সেইদিনা এখেতে করা ব্যবহার খিনিয়ে আজিও মোৰ বুকু কপাই দিয়ে। মই সন্দেহ কৰিছিলোঁ। প্ৰথমতে মোৰ তাত আহোঁতে মই তেনেকুৱা লক্ষণ অকণমান দেখিছিলোঁ, কিন্তু তাৰ লগত ভালকৈ এটাচ হ'বলৈ সময়েই নাপালোঁ। কি সন্দেহ ডক্টৰ? প্ৰণয় ডিছ'চিয়েটিভ আইডেণ্টিটি ডিছৰ্ডাৰত ভুগি আছে। মানে? মানে প্ৰণয় কেতিয়াবা প্ৰণয়, কেতিয়াবা বাবলু, বা কেতিয়াবা অইন কোনোবা হৈ যাব পাৰে। মই একো বুজি পোৱা নাই। ই এনে এক মানসিক পৰ্যায় য'ত এজন মানুহে নিজকে চিনি নাপায়, অন্য এজনৰ ৰিফ্লেকশ্যনত থাকে, আৰু কোনো কোনো মুহূৰ্তত সেইটোকে সঁচা বুলি ভাবে। সহজভাৱে কওকচোন ছাৰ। চোৱা, প্ৰণয়ৰ সকলোৱে জনা নামটো হ'ল প্ৰণয়। নৰ্মেল সময়ত সি আনৰ সন্মুখত প্ৰণয় বুলি চিনাকি দি ভাল পায়, কিন্তু প্ৰণয়ে পৰিস্থিতি সাপেক্ষে নিজৰ অস্তিত্বটোকে পাহৰি যায়, আৰু সেই সময়ত সি নিজকে বাবলু বুলি ভাবে, যিজন খুব হিংস্ৰ। প্ৰণয় হয়তো নিজে নাজানে যে তাৰ নিজৰ ভিতৰতে এনেকুৱা এটা ৰূপ আছে। বাবলুৱে হয়তো নাজানে, বা বাবলু জানিবও পাৰে। তাৰ মানে এখেতৰ শৰীৰত বাবলু নামৰ ভূত আছে নেকি? মই তোমাক কি বুজাইছোঁ আৰু তুমি কি বুজিছা? হা, এই যে আমি কওঁ তাৰ খং উঠিলে সি গৰুগোসাই কাকোই নামানে, বা খং উঠিলে সি কাকোই চিনি নাপায়। বেছি খঙাল মানুহে উচিত অনুচিত পাহৰি যায়, আৰু তেনেকুৱা সময়তে সি হয়তো ভুল কৰিব পাৰে। প্ৰণয়ৰ পৰিস্থিতিটো এক্সট্ৰিম পৰ্যায়ত আছে। খং উঠাৰ সময়ত সি পাহৰি যায় সি আচলতে কোন। সি নিজকে বাবলু বুলি ভাবে, আৰু এনেকুৱা পেচেণ্টৰ বেলেগ বেলেগ লক্ষণ থাকিব পাৰে। বাবলু বাবলু বাবলু, হয়তো এই বাবলু নামটোৰ লগত তাৰ পুৰণা কিবা সম্পৰ্ক আছে। কোনোবা আপোনজন বা তাৰ নিজৰ নামো হ'ব পাৰে, যিটো নামেৰে সি নিজকে ষ্ট্ৰং অনুভৱ কৰে। মই ভাবি পোৱা নাই, সেই কথাবোৰ গম পাই মই কান্দিম নে? এখেত ইমানেই দুৰ্ভগীয়া নে যে নিজৰ ঘৰতেই? সুকন্যা, তোমাক কথা এটা সুধো, বেয়া নাপাবা। তোমালোক দুয়োটাৰ মাজত স্বামী স্ত্ৰীৰ সম্পৰ্ক কেনেকুৱা? হয়তো এই বাবলু নামটোৰ লগত তাৰ পুৰণা কিবা সম্পৰ্ক আছে। কোনোবা আপোনজন বা তাৰ নিজৰ নামো হ'ব পাৰে, যিটো নামেৰে সি নিজকে ষ্ট্ৰং অনুভৱ কৰে। সেইবোৰ কিয় হয়? ভাল প্ৰশ্ন, গুড কুৱেশ্যন। দৰাচলতে সেইটো গম পালে আমাৰ আধা কাম সহজ হৈ পৰিব। সেইদিনা মায়ে কৈছিল বাবলু তোক তোৰ মায়ে চাই আছে, দেউতাই চাই আছে, তেতিয়া এখেত শান্ত হৈ গৈছিল। মোৰ বোধেৰে প্ৰণয়ে অস্তিত্বৰ সংকটত ভুগি আছে। সৰুৰে পৰা সি যি বিচাৰে একোৱেই পোৱা নাই।
মানুহৰ মাজত সি অকলশৰীয়া জীৱন কটাইছে। মাহিমাকৰ বিভিন্ন প্ৰৰোচনাৰ বিৰুদ্ধে সি অকলে যুঁজিছে। আচলতে মানুহক জীয়াই থাকিবলৈ কি লাগে জানা? মৰম, নিস্বাৰ্থ সঁচা মৰম লাগে। বাবা, ইয়াত তুমি কি কৰি আছা? ইয়াৰ পৰা যোৱা, ইয়াত দেউতা আৰু মই থাকো। বাবা, তুমি কোন? নাপায় নহয়, তুমি এইবোৰ কি কৈছা বাবা? এয়া তোমাৰ মা। এইজনী মোৰ মা নহয়, মোৰ মা ভগৱানৰ ওচৰলৈ গৈছে। তুমি কোন? এতিয়া ইয়াৰ পৰা যোৱা। চাওঁ প্ৰণয়, শুনাচোন। নুশুনো মই, যোৱা বুলি কৈছো নহয়। কি হ'ল সুকন্যা তোমাৰ? মই ভাবি পোৱা নাই, সেই কথাবোৰ গম পাই মই কান্দিম নে? এখেতি ইমানেই দুৰ্ভগীয়া নে যে নিজৰ ঘৰতেই? সুকন্যা, তোমাক কথা এটা সুধো, বেয়া নাপাবা। তোমালোক দুয়োটাৰ মাজত স্বামী স্ত্ৰীৰ সম্পৰ্ক কেনেকুৱা? ভয়, ই এনেকুৱা এক অনুভূতি যিয়ে জীৱন দুৰ্বিষহ তথা নিঃশেষ কৰি পেলাব পাৰে। এই কথাষাৰ যিয়ে বোধগম্য কৰে, সি জীৱন যুঁজত বিনা দ্বিধাই আগবাঢ়িব পাৰে, অন্যথা ভয়ে সদায় পিছলৈ টানি থাকে। Yeah.